Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 23rd June 2025. Our Azai Current Affairs I'm discussing from both prelims and mains perspective. Okay, so these are the two topics that we are going to discuss today. State cabinet of important decisions size I'm discussing korim kenake mains or I'm implement koribo parim. Then Ambubasi Mela, আমি সবে জানো, okay, world famous Ambubasi Mela, যেটো আমাৰ কামাখ্যা টেম্পলত প্ৰতি বছৰে অবজাৰ্ভ কৰা যায়. Okay, এটো আমি নিজেও প্ৰিপাৰেচন কৰিব পাৰিম, মেইনছৰ কাৰণে ইম্পৰ্টেন্ট এটা কন্টেন্ট হয় for a mains answer writing. Okay, so first we will discuss about this state cabinet decisions, important decisions we are discussing. GS paper 5 কাৰণে important আৰু দুইটা content আজি আমাৰ GS paper 5 কাৰণে important. Ambubasi Mela to আমাৰ GS paper 5 কাৰণে important for our upcoming mains কাৰণে important. Okay, so let's discuss the first topic. প্ৰথম টপিকটো আমি ডিসকাশন কৰিম যে কিছুমানৰ ইম্পৰ্টেন্ট ডিসিশন লৈছে ক্যাবিনেটত. ওকে, কি ক্যাবিনেট এপ্ৰুভেল সেবোৰ আমি ডিসকাশন কৰিম আৰু সিগনিফিকেন্স তো আমি ডিসকাশন কৰিম ইয়াত. ওকে, so see the first topic, first decision কি ললে যে শ্ৰদ্ধাঞ্জলি স্কিমস. এটো ইম্পৰ্টেন্ট স্কিমস হয়. মেইন ইয়াৰ পাৰপজ তো কি হয় যে টু ফেসিলিটেট লিগেল কোঅৰ্ডিনেটেড ট্ৰান্সপোৰ্টেশন অফ ডিজিজড persons who die outside the state. কোনোবা যদি স্টেটৰ বাহিৰত যদি কাৰোবাৰ ডেথ হয় তেওঁলোকক while working or studying, ওকে, কোনোবা কাম কৰি থকা বা পঢ়ি থকা ষ্টুডেন্টৰ যদি কৰবাত মৃত্যু হয় আউটসাইড স্টেট, তেওঁলোকক আনিবৰ কাৰণে ষ্টেট গভৰ্ণমেণ্টে কি কৰিব, কোঅৰ্ডিনেটেড এফৰ্ট ল'ব. ওকে, সো মেইনলি কাক টাৰ্গেট কৰা গৈছে, যিবোৰ প্ৰাইমেৰিলি লো ইনকাম ইউথ আমাৰ ষ্টেটৰ বাহিৰত আছে, সেই সকল মানুহৰ যদি কেনেবাকৈ ডেথ হয় ষ্টেটৰ বাহিৰত, তেওঁলোকৰ বডিটো নিজৰ ষ্টেটত নিজৰ গাঁওখনত নিজৰ ঘৰখনত আনিবৰ কাৰণে কি কৰিব, ষ্টেট গভৰ্ণমেণ্টে কোঅৰ্ডিনেটেড এফৰ্ট কৰিব, গভৰ্ণমেণ্টে তাত ছাপোৰ্ট কৰিব, ফিনান্সিয়েল ছাপোৰ্ট. ওকে, অলসো কভাৰ্ছ ডেথ ডিউ টু এক্সিডেণ্টেল অৰ মাৰ্ডাৰ বা এক্সিডেণ্টেল কেছতো যদি কোনোবা ডেথ হয়, কোনোবা টুৰিষ্ট যদি ফুৰিব যাওঁতে ক'ৰবাত যদি ডেথ হয়, দেন গভৰ্ণমেণ্ট উইল ব্ৰিং দি বডি. ওকে, ডেথ ডিউৰিং মেডিকেল ট্ৰিটমেণ্ট আউটসাইড আছাম, এইটো কি কৰা গৈছে, ইয়াতে এক্সক্লুড কৰা গৈছে. কোনোবাই যদি মেডিকেল ট্ৰিটমেণ্ট কৰিবলৈ যাওঁতে যদি কাৰোবাৰ ডেথ হৈছে, সেইটো কিন্তু কি কৰিব, ইয়াতে এক্সক্লুড কৰা গৈছে. নোডেল এজেন্সি আসাম পুলিচ স্পেচিয়েল ব্ৰাঞ্চ. ওকে, সো আমি জানিব লাগিব যে শ্ৰদ্ধাঞ্জলি স্কিমটো একচুৱেলি কি হয়, সেইটো জানিলে ইম্পৰ্টেণ্ট. নেক্সট, এনভাইৰনমেণ্টেল কনজাৰভেশ্যন ইনিচিয়েটিভ কিছুমান লৈছে. দুখন বিল, উৰপাত বিল গোৱালপাৰা আৰু এখন বিল আছে আমাৰ হাছিলা বিল. এই দুখন বিলক কি কৰিছে, protected proposed reserve forest হিচাপে নোটিফিকেশন কৰিছে. গোৱালপাৰা ডিস্ট্ৰিক্টত আছে দুখন, সেইটো আমাৰ কাৰণে ইম্পৰ্টেন্ট. পৰীক্ষাত আহিব পাৰে যে এই বিল দুখন ক'ত আছে, লোকেশনটো সুধিব পাৰে. নেক্সট, ৰাভা ডেভেলপমেন্ট কাউন্সিল. পাৰপজটো কি হৈছে যে ৱেলফেয়াৰ অফ দি ৰাভা কমিউনিটি ৰিচাইডিং আউটসাইড অফ দি ৰাভা আছাম অট'নমাছ কাউন্সিল. ৰাভা আছাম অট'নমাছ কাউন্সিলৰ আউটসাইডত যিখিনি ৰাভা কমিউনিটি মানুহ আছে তেওঁলোকক ডেভেলপমেন্টৰ কাৰণে দিছ ৰাভা ডেভেলপমেন্ট কাউন্সিলখন গঠন কৰা হৈছে. অংগনবাড়ী সুপাৰভাইজাৰ ৰিক্ৰুটমেণ্ট ৰিফৰ্মছ এটা আহিছে আমাৰ. ওকে, যে 50% সুপাৰভাইজাৰ পোষ্টটো আমাৰ ক'ৰ পৰা আহিব, চাৰ্ভিং অংগনবাড়ী ৱৰ্কাৰ 10 বছৰ মিনিমাম এক্সপিৰিয়েঞ্চ থাকিব লাগিব, গ্ৰেজুৱেশ্যন ডিগ্ৰী চায়েন্স এণ্ড কমাৰ্চ. আৰু বাকী ৰিমেইনিং 50%টো আমাৰ ক'ৰ পৰা ৰিক্ৰুটমেণ্ট কৰিব, ডাইৰেক্ট ৰিক্ৰুটমেণ্ট, যিটো আমাৰ এডিআৰই গ্ৰেড 3 এক্সামিনেশ্যনৰ. তাৰপিছত ট্ৰান্সজেণ্ডাৰৰ কাৰণে কি কৰিছে সেইটো চাব লাগিব, যে ষ্টেটাছ গ্ৰান্টেড ডিক্লেয়াৰ্ড ছ'চিয়েলি এডুকেশ্যনেলি বেকৱাৰ্ড ক্লাছ, SCBC হিচাপে তেওঁলোকক ৰিকগনাইজ কৰিছে ট্ৰান্সজেণ্ডাৰ কমিউনিটি ইন লাইন উইথ সুপ্ৰিম কোৰ্ট ডাইৰেক্টিভছ. এতিয়া পৰা ট্ৰান্সজেণ্ডাৰ সকলক কোনটো কেটেগৰীত ইনক্লুড কৰিছে, ছ'চিয়েলি ইকনমিকেলি বেকৱাৰ্ড ক্লাছ বুলি. ওকে, SCBC, ছ'চিয়েলি এণ্ড ইকনমিকেলি বেকৱাৰ্ড ক্লাছ. দেন PM পোষণ অনৰিয়াম হাইক. ওকে, কুক কাম হেল্পাৰ সকলৰ কি কৰিছে যে PM পোষণৰ আণ্ডাৰত তেওঁলোকৰ যিটো অনৰিয়াম হয় সেইটো কি কৰিছে, ইনক্ৰিজ কৰিছে ফ্ৰম 500 টকাৰ পৰা 1000 টকালৈ পাৰ মান্থ. এণ্ড ইট উইল ইফেক্টিভ ফ্ৰম 25 অক্টোবৰ 2025. ওকে, নেক্সট, এক্সটেনশ্যন অফ আপোন ঘৰ আপোন বাহন স্কিম. এই আপোন ঘৰ আৰু আপোন বাহন স্কিমটো এক্সটেণ্ড কৰা গৈছে কাক, এই ৰেগুলাৰ এণ্ড কণ্টেক্সুৱেল এমপ্লয়ী টিল দি এজ অফ 60, নেশ্যনেল হেল্থ মিছন, সমগ্ৰ শিক্ষা অভিযান আৰু 3 ষ্টেট পাৱাৰ ইউটিলিটিজ. ওকে, সেই সকললৈ কি কৰা গৈছে, এইকেইটা অৰ্গেনাইজেশ্যনত যোনে কণ্টেক্সুৱেলত কাম কৰি আছে
তেওঁলোককো দিয়া যাব নেশ্যনেল হেল্থ NHM সমগ্ৰ শিক্ষা অভিযান আৰু 3 ষ্টেট পাৱাৰ ইউটিলিটিজ APDCL AEGCL এইকেইটা আৰু APGCL then another important point is that this is Hinduja renewable energy project eto ami main answer writing likho paim je asomor renewable energy sources bur amar enhance koribo kane Hinduja aise okay kot teoloke kaam koribo West Karbi Anglong district allotment of 3000 allotment of land for a Hinduja group of 900 megawatt upstream pump storage project or karone land allot korise Karbi Anglong district okay for renewable sources of energy okay আমি এক্সাম্পলস এবোৰ লিখিব পাৰিম যে ৰিনিউৱেবল সোৰ্সেস অফ এনাৰ্জি অসমে কোনটো গতিত আছে বা কোনটো ষ্টেটাছত আছে তো ৰিসেন্ট আমি এক্সাম্পলস আমি লিখিব পাৰিম যে অসম গৱৰ্ণমেণ্টে হিন্দুজা গ্ৰুপক ল্যান্ড এলট কৰিছে ফৰ 500 মেগাৱাট অফষ্ট্ৰীম পাম্প ষ্টোৰেজ প্ৰজেক্টৰ কাৰণে okay Assam Industrial Green Corridor Fund okay this is what again important ebu amar main so kane important Assam Industrial and Green Corridor Fund Green Growth Fund Assam Industrial and Green Growth Fund this is what nature to ki amar semi registered alternative investment fund okay yate 3000 crore rupees rakha goise aru ya main objective to hoise long term capital investment koribo aru promote sectors like kundu sector basically sauk yate ki ase Green Growth Fund buli ase Green Growth Fund ta mane renewable energy green infrastructure agrotech MSME tourism and private startup eburok ami ki kora jabo ogradhikar dia jabo promotion koribo through Assam Industrial and Green Growth Fund 3000 crore rupees yakane ki kora goise allocate kora goise ayar pura significance ei decision bur pura ki significance is this decision reflect Assam multidimensional focus on ei decision bot অসম সরকারের কি রিফ্লেক্ট হয়েছে okay the social equity and inclusion হয় না inclusive growth সব এটা আমি ট্রান্সজেন্ডার কি কইছো সোশিয়ালি ইকোনমিক্যালি ব্যাকওয়ার্ড ক্লাস হিচাপে আমি ইনক্লুড কৰিছো লো ইনকাম মাইগ্রেন্ট যিসকল মানুহে বাহিৰত কাম কৰিছে তেওঁলোকক যদি কেনেবাকে ডেথ হয় কাইলে যে তেওঁলোকৰ বডিটো আনিবৰ কাৰণে অসম চৰকাৰে কি কৰিব কষ্ট বিয়াৰ কৰিব কোঅৰ্ডিনেটেড ৱেট okay so সকলোকে আমি কি কৰিছো ইনক্লুসিভ এটোতে আমি কব যে ইনক্লুসিভ গ্রোথ ইনক্লুসিভ ডেভেলপমেন্ট okay environmental sustainability okay so environmental sustainability কাৰণে আমি কি that green project আনিছো আমি okay welfare administration অঙ্গনবাড়ী সকলৰ কথা কব ৰাভা আসামৰ কথা কব পাৰো হয়নে economic growth renewable sources of energy infrastructure funding community development Rava Council okay so these are the significance of this cabinet decision ইয়াতে অসমৰ বহুমুখী দৃষ্টিকোণ আমাৰ প্ৰতিফলিত কৰিছে অসম চৰকাৰ so this is mains practice question which you may try যেটো আপোনালোকে ট্ৰাই কৰিব পাৰে okay mains answer writing ৰ কাৰণে আপোনালোকে এটো প্ৰেক্টিস কৰিব পাৰে এনেকুৱা ধৰণৰ কোৱেশ্চন সেম কোৱেশ্চন নাহে বাট মেইনছত এবোৰ ৰিলেটেড কোৱেশ্চনে আহি যাব অসম পেপাৰখনত ওকে গতিকে আমি যদি লিখো এটো 10 মাৰ্কছৰ কাৰণে 150 ওয়ার্ডস আমাৰ কি হ'ব তা ভাল এক্সপেৰিয়েন্স হ'ব ওকে সো আমি ক্লাছৰ পিছত যিমানখিনি কোৱেশ্চন আপোনালোকক ইয়াতে দি আছো ট্ৰাই টু ৰাইট দিস কোৱেশ্চনস ওকে সো মেইনছ আনসাৰ ৰাইটিংত আমাক বহুতখিনি কি কৰিব ই সাপোৰ্ট কৰিব হেল্প কৰিব 10 মাৰ্কস 150 ওয়ার্ডস so try to write a proper introduction then body part and conclusion okay and try to write the body parts with bullet points aru ami underlining koribole chesta koribo keywords likhibole chesta koribo try to underline the keywords try to maintain the time 10 marks of question to ami jate 7 minutes ami complete koribo paro okay so next Ambubasi Mela very famous okay recently ami jano Ambubasi Mela amar Kamakhya temple hoye ase etu bikhoy ami sobe jano but jitu content dia goise hetu apnaloke pohibo it is very important for your mains answer writing mainsot amar short note or Ambubasi Mela bikhoy dibou pare okay so this is what Kamakhya temple proti bochore ami etu observe kora jay palon kora jay okay with this we celebrate what we celebrate
fertility, femininity. Okay, we celebrate this. And it also attracts what? This pilgrim, tantric and tourists from across the globe. India pato ahe tar upori amar abroad opor amar various tantric সকল অহা দেখা পোৱা যায়, সাধু বাবা সকল অহা দেখা পোৱা যায়, হয়নে? tantrics, tourist, pilgrim সকল আমাৰ এই অম্বুবাচী মেলাত আমি গেদাৰিং হোৱা দেখা পোৱা যায়, হয়নে? So let's see the etymology. The অম্বুবাচী মেলাটো আমাৰ etymology টো কি হয় মেনচন লিখিব লাগিব যদি etymology is very important. So this is what brimming of arch water during monsoon. Okay, this অম্বুবাচী মেলা is meaning of what? Brimming of arch water during monsoon. Monsoon বাৰিষাৰ সময়ত পানীটো আমাৰ পানীৰ প্ৰবাহ সেইটোৱে বুজাইছে. Okay, symbolize fertility of the earth. Okay, a time of rejuvenation known as amity বুলি এটো কোৱা যায়. Okay, এটো মেইনলি আমি কেতিয়া সেলিব্রেট কৰো? আহাৰ মাহত আমি সেলিব্রেট কৰো, when the sun enters মিথুন ৰাশি and ব্ৰহ্মপুত্ৰ ৰিভাৰখন আমাৰ যেতিয়া একেবাৰে ফুলি উঠে. Okay, and it's celebrated Kamakhya temple one of the 51 Shakti Pith. So 51 টা শক্তি পীঠৰ ভিতৰত আমাৰ কামাখ্যা টেম্পল এটো আমি নীলাচল পৰ্বতত যেটো আমাৰ কামাখ্যা টেম্পল অৱস্থিত তাতে আমি প্ৰতি বছৰে কি কৰো আমি পালন কৰো আহাৰ মাহত যেতিয়া আমাৰ সূৰ্য মিথুন ৰাশিত প্ৰৱেশ কৰে আৰু যে এটো সময়ত আমাৰ বাৰিষা হয় ভৰ বাৰিষা আৰু ব্ৰহ্মপুত্ৰখন আমাৰ একেবাৰে কি হৈ যায় ফুলি উঠে পানীৰে. ওকে, সো বাকিখিনি কন্টেন্ট আপোনালোকে নিজেও চাই লব পাৰিব. etymological টো মই ডিসকাশন কৰিলো. ওকে, mythological foundation কি হয়, ওকে, then archaeological and tribal roots, historical development, okay, historical significance এখিনি আমি নিজেও চাই লব পাৰিম. কন্টেন্টটো আপোনালোকক দিয়া আছে আমি সকলোৱে জানো ৰিগাৰ্ডিং দিস অম্বুবাচী মেলা. ওকে, মই ভাবো যে এখিনি আকৌ ক্লাছত আমি ডিসকাশন কৰিব লাগিব. ওকে, কন্টেন্টটো পৰা আপোনালোকে ধুনীয়াকৈ পঢ়ি পেলাই ইউ ক্যান ৰাইট ইউৰ মেইনস, বাট দিস ইজ এ ভেৰি ইম্পৰ্টেন্ট টপিক. যিকোনো এটা বছৰত APSC মেইনছত শৰ্ট নোটৰ কাৰণে এটো আমাক দিব পাৰে. ওকে, আৰু যিমানখিনি ৱৰ্ডত লিখা গৈছে সেইখিনি ৱৰ্ডৰ পৰা আমি ডেফিনেটলি আমি আমাৰ আনসাৰটো লিখিব পাৰিম. এটা যদি কন্টেম্পৰাৰী আমি ৰিলেভেন্সটো যদি আমি চাওঁ, স্পিৰিচুৱেল এণ্ড মিষ্টিকেল হাউস. ওকে, ইট এট্ৰেক্টস হোৱাট, আমি যদি চাওঁ যে এইবোৰ উই ক্যান ৰাইট আৱাৰ ওন, আমি নিজে দেখো ন, ইট এট্ৰেক্টস হোৱাট সাধু, tantrics, devotees and spiritual seekers across India and across the globe. Okay, বিভিন্ন কোণৰ পৰা আমাৰ ইয়াতে সাধু সন্ন্যাসীসকল একত্ৰিত হয়. As a mystical center for the tantra practices. Okay, feminine power and menstrual dignity. Okay, celebrate reproductive power, femininity and breaks menstrual stigma. Okay, unique as one of the few festivals in the world like goddess menstrual cycle. Okay, tourism and cultural integration jodi ami sao, it's significant for religious tourism. Okay, ito ki promote koise amar religious tourism to promote koise in our state like Assam, and cultural diplomacy to ki kore promote koise. This structured promotion to preserve and popularize Assamese traditions. Amar Assamese tradition to ami bahirot loi jabo karone ba ami popular koribo karone i amak ki korise support korise. And indigenous belief, amar jibu indigenous belief ase hebu ami ki koribo parisu with this promote. Ombubachi Mela is not just a festival but celebration of womanhood, nature and cultural integration. Okay, it is what? Celebration of womanhood, celebration of naturehood and cultural integration. It reflects the synthesis of tribal spirituality, tantric rituals and Hindu mythology, playing a vital role in Assam culture. Ohomor cultural identity to amar ki korise promote korise, and tourism economy. It also promote what? Our tourism economy in our state. Okay, so that's all for today's class, my dear students. Okay, there is one mains practice question which you may try. Okay, 10 marks, 150 words of it. Okay, so marks is what? 10 marks, 150 words. Do write, do practice this question, and you may submit in the comment section so that we can check your answers. Okay, thank you everyone for joining the class. Okay, thank you.